ৰাইটফুলছৰে বিগত 12 বছৰ ধৰি দুৰ্যোগ ব্যৱস্থাপনাৰ ক্ষেত্ৰত কাম কৰি আছে। দেখলৈ অহা ভূমিস্খলন, বানপানী, ধুমুহা ইত্যাদিত উদ্ধাৰ আৰু সাহায্য অভিযানৰ ক্ষেত্ৰত SBFএ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে। SBFৰ প্ৰশিক্ষিত স্বেচ্ছাসেৱকসকল আৰু ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ ৰাইজৰ আৰ্থিক সাহায্যই এই ক্ষেত্ৰত আমাক সহায় কৰিছে। এইবেলিও ছচাইটি ফৰ ব্ৰাইট ফিউচাৰে প্ৰায় 100 স্বেচ্ছাসেৱকক দুৰ্যোগ ব্যৱস্থাপনাৰ প্ৰশিক্ষণ দিয়াৰ কাৰণে এক পৰিকল্পনা প্ৰস্তুত কৰিছে আৰু এই প্ৰশিক্ষণৰ ক্ষেত্ৰত প্ৰতিগৰাকী স্বেচ্ছাসেৱকৰ প্ৰশিক্ষণ ব্যয় প্ৰায় 2500 নিৰ্ধাৰণ কৰা হৈছে। আমি ভাৰতবৰ্ষৰ ৰাইজৰ প্ৰতি আহ্বান জনাইছোঁ, আপোনালোকে আমাক আৰ্থিকভাৱে সহায় কৰক আৰু এই প্ৰশিক্ষিত স্বেচ্ছাসেৱকসকলে যাতে আগন্তুক দিনত যিকোনো দুৰ্যোগৰ ক্ষেত্ৰত ৰাইজৰ সেৱা আগবঢ়াব পাৰে এই ক্ষেত্ৰত আপোনালোকে আমাক সহযোগিতা আগবঢ়াওক। ধন্যবাদ।